মোক এলাগি কৰিব পৰা ভাৰতীয় জনতা পাৰ্টিত কোনোবা ব্যক্তি আছে নেকি অসমত অন্তত মোক এলাগি কৰিব পৰা ভাৰতীয় জনতা পাৰ্টিৰ কোনো ব্যক্তি জন্মই হোৱা নাই কাৰণ কিয় আজি দলটো যিমানখিনি কৰিছোঁ আৰু মই কেনেকৈ কি কৰিছোঁ আপোনালোকে জানে মই কাৰ্যকৰ্তা ঘৰত থাকোঁ নিবাস কৰোঁ ৰাতি থাকোঁ কাৰ্যকৰ্তাৰ ঘৰত কাৰ্যকৰ্তাৰ ঘৰত ভাত খাওঁ দুখত দুখী হওঁ সুখত সুখী হওঁ যিকোনো মই অকল সমষ্টিত বুলি নহয় পাটাচাৰকুচি বা সৰভোগ বুলি নহয় গোটেই অসমতে যেতিয়া সভাপতি থাকে যেনেকৈ ঘূৰিছোঁ গতিকে মোক এলাগি কৰাৰ অথৰিটি কোনো ভাৰতীয় জনতা পাৰ্টিৰ ব্যক্তি অসমত জন্ম হোৱা নাই এতিয়ালৈকে সেইদিনা কাহিনীটো মই কৈ আছোঁ সেইদিনা সেইদিনা কি হ'ল মানে মই গৈ পাওঁতে অকণমান দেৰি হ'ল তিনিচুকীয়া সভাখন এতিয়া গৈ পাই যেতিয়া দেৰি হ'ল ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় সভাপতি ডাঙৰীয়া আৰু বাকীবোৰে ইতিমধ্যে ষ্টেজত উঠিছে মই সোমাই গ'লোঁ সোমাই গৈ পেলাই দেখিলোঁ সেইপিনেদি মানে বেৰিকেড আছে সেইপিনে মই আকৌ মানে ষ্টেজত যাব নোৱাৰোঁ তাৰপিছত মই কি কৰিলোঁ মানে ঘূৰি আহিলোঁ ঘূৰি আহোঁতে মোক ক'লে যে আপুনি কাৰ্যালয়ৰ ভিতৰতে যাব লাগিব আৰু ইণ্ডিমেন টাইম যিহেতু আমি যিহেতু মাতৃবন্দনা হয় গতিকে মাতৃবন্দনা ষ্টাৰ্ট হৈ গ'ল গতিকে মাতৃবন্দনা ষ্টাৰ্ট হ'লেতো আমিতো মানে য'তে থাকোঁ তাতেই থাকি যাওঁ বা ৰাষ্ট্ৰীয় সংগীত বা জাতীয় সংগীত যেতিয়া হয় আমি কিন্তু লৰচৰ নকৰোঁ তে বন্দে মাতৰম যেতিয়া আৰম্ভ হৈ গ'ল তেতিয়া মই তাত থিয় হ'লোঁ তেতিয়া কাষতে দেখিলোঁ এই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আদৰাৰ কাৰণে কিছুমান ভকত সমাজৰ মানুহ বহি আছিলে তাত মূৰত তাত পাগুৰিও আছিলে আমি মৰাণ সমাজৰে হওক বা মটক সমাজৰে হওক তেওঁলোকৰ লগত তাতে মই কি বহি দিলোঁ কাৰণ মোৰ ইচ্ছাটো হৈছে কি তেওঁলোকৰ লগত বহি দিওঁ আৰু মইতো কাৰ্যকৰ্তা মইতো কোনোদিন মন্ত্ৰী নহয় বা আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কয় যে সেৱক বুলি কয় হা বা আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হওক বা হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে কাৰ্যকৰ্তা বুলি কয় গতিকে আমাৰ যিটো কাৰ্যকৰ্তাৰ যিটো নেচাৰ সেইটো মোৰ বহন ক্ষমতাটো আছে কেনে ডাইজেষ্ট কৰা কেপাচিটি আছে কেনে মই তাতে বহিব পাৰিছোঁ আৰু মই ধুনীয়াকৈ বহি তাৰপিছত আকৌ মোক ষ্টেজত মাতিছে মই তেতিয়া দেখিছোঁ যে এইখিনি মানুহক আকৌ এৰি পেলাই মই যদি আকৌ মঞ্চত দৌৰি যাওঁ তেতিয়া দেখাত বেয়া থাকিম মইছোঁ নহয় মই এওঁলোকলৈ বহিছোঁ কাৰ্যকৰ্তা আৰু এওঁলোকে ভকতখিনি আছে সেই ভকতখিনি আকৌ মোক বেয়া হ'ব পিছত মোক তাৰে পৰা এনাউন্স কৰি পেলাই ইয়াতে মোক গামোচাখন দিলে এতিয়া মই যদি এলাগি হ'লোহেঁতেন মোক গামোচাখন তাত কিয় দিব আহিলেহেঁতেন নাম্বাৰটো নলবাৰীৰ কথাটো চাওক নলবাৰীত সকলোৱে যোৱাৰ আগতে মই গৈছোঁ আৰু মই গৈ পেলাই তাতে যিহেতু গৃহপ্ৰৱেশৰ কাৰণে পূজা অৰ্চনাৰ ব্যৱস্থা হৈছে আৰু মই তাতে পূজা অৰ্চনাৰ ব্যৱস্থা হওঁতে প্ৰথম ময়ে গৈছোঁ তাতে জিলা সভাপতি আছিল মই তাতে হেৰি কৰিছোঁ আপোনাৰ নিজে পূণ্যাহতি দিছোঁ দি পেলাই মই কাৰ্যকৰ্তাৰ কথা চথা পাতিছোঁ এই যে কাৰ্যকৰ্তাৰ কথা চথা পাতি থকাৰ বহুতে মানে ফুটেজ বহুতে সাংবাদিকে লৈ আছে তাৰপিছত মই কাৰ্যালয়ত গৈছোঁ ওপৰত গৈছোঁ প্ৰত্যেকটো ৰুম মই ভিজিট কৰিছোঁ আৰু মোৰ লগত তেতিয়া নলবাৰী যুৱ মৰ্চাৰ সভাপতিও মোৰ লগত আছে ভিজিট টিজিট কৰি পেলাই মই যেতিয়া আহিলোঁ অহাৰ পিছত অলপ পিছতে তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰে আহিলে মুখ্যমন্ত্ৰী ডাঙৰে যেতিয়া আহিলে আহি ফলকখন যেতিয়া অ'পেন কৰিলে ফলকত মোৰ নাম লিখা আছে আৰু এপিনে তেওঁ আছে এপিনে মই আছোঁ ফলক সেই কৰাৰ পিছত তেখেতে কি ক'লে মানে যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তাৰ মানে ভৰি ধুৱাই দিয়া এটা কাৰ্যসূচী আছিলে তেওঁ যিহেতু সেইটো কাৰ্যসূচী তেখেতৰ আছিলে তাত গ'ল তাত যোৱাৰ পিছত তেখেতে কি ক'লে অফিচটো চাবলৈ ওপৰত চাবলৈ গুচি গ'ল মই ভাবিলোঁ কি যে আমাৰ যিটো ঠেক এটা তাৰ হেৰিয়া গলিটো আছে মই চাই আহিছোঁ যিহেতু মই মুখ্যমন্ত্ৰী পিছে পিছে দৌৰি দৌৰি যোৱা কোনো কথা নাই তেওঁ মানে ওপৰত নগ'লোঁ তলত আছোঁ তাত হৈছে কি যে মুখ্যমন্ত্ৰী ডাঙৰীয়া তাতে যেতিয়া গ'ল একেলগে তাতে আমাৰ যিটো কনফাৰেঞ্চ ৰুম আছিলে তাতে তেওঁ বহি দিলে বহি দিয়াৰ আৰু সেই কাৰ্যসূচীটোৰ কথা মই আগতে নাজানো মই তাৰে মই যেতিয়া তেওঁ বহি দিলে মই বোলো যিহেতু বহিলে অলপ পিছততো আহিব কাৰণ মূল কাৰ্যসূচী আছে আমাৰ জলদূতৰ আমাৰ কাৰ্যসূচীটো আছে পি এইচ চিৰ প্ৰগ্ৰামটো আছিলে গৰ্ডনত গতিকে গৰ্ডনত মই কি ক'লোঁ মই মানে গুচি আহিলোঁ তাৰপিছতে মোক জিলা সভাপতিয়ে ফোন মাৰিলে যে দাদা ওপৰত এখন মানে সৰু মিটিং এখন কৰিছোঁ আপুনি ওপৰত আহক ধাৰে মইতো গৰ্ডনত আহি গ'লোঁ জয়ন্ত মল্লই মোক ফোন কৰিলে যে দাদা আপুনি গ'ল মই গৰ্ডনত আহিলোঁ এই যে মই যে তেওঁ যে ওপৰত গ'ল আৰু ইপিনে যিহেতু বহুত মানুহ ওপৰত যাব বিচাৰি আছে ইমানটো ঠাই নাই কলাপচেবল গেটখন লগাই থৈ দিয়া আছে মই তাতে আছোঁ কথা পাতি আছোঁ তে কোনোবা এজন পৰ্টেলৰ মানুহ তেওঁ মোক কি কৰিলে ফটো মাৰি পেলাই কলাপচেবল গেট মই দেখা নাই পিছত মই দেখিলোঁ মানে এওঁলোকে মোৰ লগত এইটো কৰিলেনে মই এটা প্ৰাক্তন সাংবাদিক তাৰ মোক যেন এলাগি সেইটো এটা দেখাবলৈ এলাগি হ'লেতো মোৰ তাতে হেৰিয়াত নাম আছে ফলকত নাম আছে মই ক'লোৱেই যে ভাৰতীয় জনতা পাৰ্টিৰ অসমত অন্তত এলাগি কৰিব পৰা কোনো কাৰ্যকৰ্তা নাই কাৰণ কিয় যথেষ্ট ৰেচপেক্ট কৰোঁ মই সন্মান কৰোঁ আৰু ময়ো মৰম কৰোঁ গতিকে আপুনি আপুনি নাভাবে যে আপুনি এলাগি হৈছে বা আপুনি দল নাই নাই এইটো যদি মই যদি কওঁ দলত এলাগি হোৱা বুলি যদি কওঁ তেতিয়া মোক পাপে চুব মোক
কারণ কি দলের একটা নিয়ম একটা আছে যেটা দলের যি সভাপতি আছে মানে যদি এটাও সেইটো সেই যদি কামটো মানে যদি এভেল করব বিচার যে মানে আগতে দলের সভাপতির দরে মই গৈ পেলায় মানে হেৰি কৰিম ইনস্ট্রাকশন দিম বা হেৰি দিম সেইটোতো নহয় এতিয়া মোর দায়িত্ব কি মোর এটা দায়িত্ব মন্ত্রী আর দল হিসাবে মোর কি দল হিসাবে বুথর সভাপতি এজন ভারতীয় জনতা পার্টির দুবারক রাজ্যিক সভাপতি থাকার পিছত মই এতিয়া হরভোগ সমষ্টির 160 নং বুথর সভাপতি প্রতি মাহত মই মন কেবার তাতে কেতিয়াবা শুনো কেতিয়াবা পাটাসার গুছিত মই শুনো এজন বুথর সভাপতির দায়িত্ব লোবরা ক্ষমতা কার আছে কোকসুন কোন রাজ্যিক সভাপতি কোন মন্ত্রী কোন বিধায়কে বুথর সভা মানে বুথর মোক দেখি পিছত হলে কিছু মানে যে আমার রঞ্জিত হালয় বলে জেলা পরিষদর এজন মানে হেয়া সভাপতি রেখে হলগে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।